সকলকে নমস্কার জানাই মোর ইউটিউব চ্যানেলত স্বাগতম জানাইছো। আর মই আইছো 724 নং আইদেওপুখুরীর প্রাথমিক বিদ্যালয়ত। ইয়াত হয়ে আছে গুণ উৎসব আর মানে এটা স্কুলের সহদর ভিতরলে সোমাই যাও। আপনাদের ভিডিওটি চাই থাকবে। এয়া মানে এটা সোমাম, এয়া চক স্কুলের গেট সোমাইছো এতিয়া। আর এতে স্কুলত উপস্থিত হয়েছে এই গুণ উৎসব পর্যবেক্ষণ করবলে অহা সন্মানীয় স্যার। এয়া স্যারক আদরণ জানার সময়ত এতিয়া প্রার্থনা আরম্ভ হব। তার আগতে ইয়া চাকি জ্বলাব, তার পিছত প্রার্থনা আরম্ভ করব। চাকি জ্বলা হয়ে গেল, এতিয়া প্রার্থনা আরম্ভ করব। আজি আমার আমার আর তোমালোকক চাবর কারণে, তোমালোকক বিদ্যালয়খন পরিদর্শন করিবর কারণে আহিছে। গতিকে সারক তোমালোকৰ আগত মই পরিচয় কৰাই দিছো। আর সারক ঘর আছে যোরহাট, সারক পৰা সার আহিছে ইমান দূৰৰ পৰা। সারৰ নাম হৈছে মাননীয় শ্রীযুত মন্ত্রী পাতনি স্যার। এয়া এক্সটার্নেল স্যার এতিয়া বিদ্যালয়ের কক্ষসমূহ পর্যবেক্ষণ করবলৈ সোমোৱা দৃশ্য।
এয়া হৈছে দুপৰীয়া আহাৰ খোৱাৰ দৃশ্য ছাত্ৰ ছাত্ৰীসকলৰ। আমাৰ পঞ্চম শ্ৰেণীৰ আমাৰ গোটেই বিদ্যালয়খনৰ কেপ্টেইন কোন জানা নহয়, সমীৰ তেওঁ তেওঁ কাৰা কাৰাটেত তেওঁ কাৰাটে জানা নাই হা কাৰাটেত তেখেত প্ৰথম স্থান পোৱাৰ কাৰণে তেখেতক আমি বিদ্যালয়ৰ পৰা এখন মানপত্ৰ দি উৎসাহিত কৰিছোঁ। সমীৰ তেওঁ দ্বিতীয়তে স্থান পোৱাৰ কাৰণে তেখেতক আমি এখন মানপত্ৰ দিছোঁ। তোমাৰ নামটো কি? আৰু বিহু নৃত্যত আৰু এটি বিহু নৃত্যত প্ৰথম স্থান অধিকাৰ কৰিছে হিমাশ্ৰী গগৈ। তাৰপিছত 200 মিটাৰ প্ৰতিযোগিতাত প্ৰথম স্থান অধিকাৰ কৰিছে পঞ্চম শ্ৰেণীৰ ভাৰতী কালাৰ অধিকাৰ কৰিছে চতুৰ্থ শ্ৰেণীৰ লাটু গগৈ। স্মৃতি পৰীক্ষাত প্ৰথম স্থান অধিকাৰ কৰিছে প্ৰথম শ্ৰেণীৰ বৈষ্ণৱ গগৈ। তাৰপাছতে আকৌ এটি স্মৃতি পৰীক্ষাত প্ৰথম স্থান অধিকাৰ কৰিছে শংকুৰ জ্যোতি বৰা। আৰু আমাৰ মনোসংযোগ পৰীক্ষাত প্ৰথম স্থান অধিকাৰ কৰিছে পম্পী নায়ক। গতিকে প্ৰথম কথা হ'ল চেষ্টা, চেষ্টাৰ অসাধ্য একো নাই, গমেছেনে? একেদিনা নোৱাৰিবা, বহুত ডাঙৰ ডাঙৰ পণ্ডিত আছে, বহুত ডাঙৰ ডাঙৰ বীৰো আছে, তেওঁলোকে একেদিনা ছাকচেছ হোৱা নাই ডাঙৰ ডাঙৰ যুদ্ধ, গম পাইছেনে? চেষ্টা কৰি কৰি লাষ্টতহে সফল হয়গৈ। তোমালোক খেলা ধূলাতে হওক, সংগীততে হওক, তোমাৰ বাদ্যযন্ত্ৰতে হওক, সকলোতে তোমালোকে সদায় চেষ্টা কৰি থাকিবা। এনেই আবেলি ফুংফাংকৈ টাইম পাছ কৰি থাকোঁতে মাৰ্বল গুটি খেলি সময় অতিবাহিত কৰাতকৈ সোনকালে উঠি দৌৰিবা, জঁপিয়াবা, এই সৰু সৰু খেলা ধূলাবিলাকে তোমালোকে লাষ্টত গৈ ডাঙৰ ভাল খেলিবগৈ পাৰিবা দেই। এনেই সময় অপাৱত নষ্ট নকৰিবা। ইয়াকে কৈ চমু মই সামৰণি। আমাৰ গুণোৎসৱৰ দ্বিতীয় দিনৰ দায়িত্ব আমাৰ 724 নং আইডপুখুৰী প্ৰাথমিক বিদ্যালয়ত পৰিছে। গতিকে আমাৰ ইয়াত এই গুণোৎসৱৰ পৰ্যবেক্ষণ কৰিবৰ বাবে অসম চৰকাৰৰ ফালৰ পৰা আমাৰ এক্সটাৰ্নেল ৰেগুলেটৰ ছাৰক পঠিয়ালে। গতিকে আমি আমাৰ বিদ্যালয়ৰ ফালৰ পৰা, বিদ্যালয় পৰিচালনা সমিতিৰ ফালৰ পৰা, আমাৰ মাতৃগোটৰ ফালৰ পৰা, অভিভাৱকসকলৰ পৰা ফালৰ পৰা, শিক্ষকসকলৰ ফালৰ পৰা, গোটেই ছাত্ৰ ছাত্ৰীসকলৰ ফালৰ পৰা ছাৰক ধন্যবাদ জনাইছোঁ। আৰু এই যে গুণোৎসৱ মানে কি? গুণোৎসৱ মানে হৈছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলৰ সঠিক পাৰদৰ্শিতা, তেওঁলোকে লিখিব পাৰিছে নাই, তেওঁলোকে পঢ়িব পাৰিছে নাই, তেওঁলোকে প্ৰশ্নৰ উত্তৰ দিব পাৰিছে নাই, বুজিছে নাই, এই গোটেইখিনিৰ মানে তেওঁলোকৰ পাৰফৰ্মেঞ্চবিলাকক জানিবৰ বাবে এই গুণোৎসৱ। তাৰ উপৰিও বিদ্যালয়খনৰ আন্তঃগাঁথনি পৰ্যায়টো কেনেকুৱা, বিদ্যালয়খনৰ পৰিৱেশ কেনেকুৱা, বিদ্যালয়খনৰ শ্ৰেণীকোঠা কেনেকুৱা, ছাত্ৰ ছাত্ৰীসকলৰ স্বভাৱ চৰিত্ৰ আচাৰ ব্যৱহাৰ কেনেকুৱা, পিন্ধন উৰণ কেনেকুৱা, এই বিদ্যালয়খনৰ প্ৰতি বিদ্যালয়ৰ পৰিচালনা সমিতি হওক, মাতৃগোট হওক, বা অভিভাৱকসকলৰ কোঅপাৰেশ্যনটো কেনেকুৱা, এইখন বিদ্যালয়খনত উপস্থিত হ'লে গম পোৱা যাব। গতিকে এই গোটেইখিনিৰ মূল্যায়ন কৰাটোৱে হৈছে গুণোৎসৱ। এই গোটেইখিনি মূল্যায়ন কৰিবৰ বাবে অসম চৰকাৰে এটা ভাল পজিটিভ ষ্টেপ লৈছে, এই যে গুণোৎসৱ। আৰু এই গুণোৎসৱৰ জৰিয়তে মোৰ ব্যক্তিগত যিটো ফিলিংছ, যে আজি সমস্ত বিদ্যালয়সমূহ বহুখিনি আপগ্ৰেড হৈছে, বহুখিনি ভাল হৈছে, আৰু ইয়াৰ পাৰফৰ্মেঞ্চটো খুব ধুনীয়া হৈছে। গতিকে মই চমু বক্তব্য এই গুণোৎসৱৰ ওপৰত ইমানেই ক'লোঁ।
আর সকলরে মোর আন্তরিক শুভেচ্ছা থাকে। ধন্যবাদ।